よ。Nah, kalau satu hantar kata nak perlu bangun ya. Kalau tu kalau tu nak perlu betul betul mahu tak hafal. Kita dengan komedir kawan perlu betul betul tak hafal. Kami mulut tu aji raba hasung aru raba. Amar raba hafal or lebay perlu kuksi debir. Usul kami partner tu nama. Jono bikin ko edukan kami aji mesti boleh. Karena aku agak samaran kuri aku hafal 2 minit. Kami partner. Jangan buat. তো এটো সময় আমাৰ ৰাভা জনগোষ্ঠীটো বিশেষকৈ বাইখো ডিবিৰ ওচৰত গতিকে জনগোষ্ঠীটো বা অঞ্চলসমূহৰ উপায় অমংগলসমূহ আৰু কৃষিজীৱী মানুহ হিচাপে কৃষিৰ ক্ষেত্ৰত যাৰা তেখেতে ভাল দৃষ্টি দিয়ে তাৰ প্ৰতি যি উৎসৱ বা যিদিনা পূজা পাতল চলে সেইটো পূজা আমাৰ বিভিন্ন অঞ্চলত চলি আছে কিন্তু আজিৰ এই বন্তি পদলৰ মূল উদ্দেশ্যটো হৈছে আমি ৰাভা হাছং আৰু নিখিলাভা ছাত্ৰ সন্থা আমি মিলিত হৈ আমি 121 আমি দিয়া আমি জ্বলাইছোঁ এই কাৰণে যে সাম্প্ৰতিক যি গোটেই বিশ্ব আৰু ভাৰতবৰ্ষৰ যি পৰিস্থিতি আৰু অসমৰ যি পৰিস্থিতি সেই পৰিস্থিতি যদি আমি সকলোৱে চাওঁ যে কৰোণাক লৈ যি আতংক সৃষ্টি হৈছে আৰু এই আতংকত অসমৰ কৰোণাক প্ৰতিহত কৰিবৰ কাৰণে অসমৰ যি স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা যি নেতৃত্ব প্ৰদান কৰিছে আমি সকলোৱে অৱগত আৰু অতি শেহতীয়াভাৱে তেওঁ বিশেষ কাৰণত অসুস্থতা বা অসুস্থ আৰম্ভ হৈছে গতিকে আমি বাইক্ষদেৱীৰ ওচৰত আমি প্ৰাৰ্থনা জনাইছোঁ তেখেতক শক্তি দিয়ক তেওঁৰ যি অসুস্থতা তেওঁ অতি সোনকালে আৰোগ্য লাভ কৰক যাতে অসমৰ যি কৰোণাৰ পৰা মুক্ত কৰিবৰ কাৰণে অসমৰ মানুহক বচাবৰ কাৰণে যি নেতৃত্ব প্ৰদান কৰিছে তাৰ কাৰণে তেওঁ সাহস সুস্বাস্থ্য আৰু দীৰ্ঘায় আমি কামনা কৰি 121 গছি আমি দিয়া আমি জ্বলাইছোঁ যাতে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা অতি শীঘ্ৰে সুস্থ হৈ আমাৰ মাজত থাকি এই যুঁজখনক তেওঁ জয়ী হৈ অসমৰ ৰাইজক মুক্ত কৰিবৰ কাৰণে আৰু এই আখৰ কৰি আমি 121 কৰি বন্তি আমি প্ৰজ্বলন কৰিছোঁ।